নামো ৰমেন্দ্ৰ নাৰায়ণ সিংহ। মই অসম ৰাজ্যৰ বঙাইগাঁও জিলাৰ চিকনচিলা গাঁও পঞ্চায়তৰ এজন খেতিয়ক আৰু মই যোৱা কোভিড-19 সময়ছোৱাত আমাৰ খেতিয়ক হিচাপে মোৰ যিখিনি মানে খেতি আছিলে সেইখিনি মই কোনো সমস্যা নোহোৱাকৈ মই বিক্ৰী কৰিব পাৰিছোঁ। আৰু এইখিনি কাম কৰাৰ সময়ত কৃষি বিজ্ঞান কেন্দ্ৰ বঙাইগাঁও জিলা আৰু আমাৰ জিলাৰ কৃষি বিভাগ বঙাইগাঁও তেওঁলোকে মোক দানা দিয়া পৰামৰ্শ দিছিলে। সেই সময়ত মই প্ৰায় 7 বিঘামান আলু আছিলে, আলু খেতিখিনি কৰাৰ কাৰণে মোৰ লেবাৰৰ প্ৰথম অৱস্থাত অলপ প্ৰব্লেম হৈছিল, কিন্তু বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰাৰ পিছত তেওঁলোকে সেইখিনি মানে হেৰি কৰাৰ কাৰণে মোক মানে এনেকুৱা পাৰ্মিশ্যন উলিয়াই দিছিলে। আৰু মই গাঁৱৰ যিখিনি আমাৰ লেবাৰ আছিলে, লেবাৰখিনিৰ জৰিয়তে গোটেই খেতিখিনি মই মানে খেতি তোলাৰ ক্ষেত্ৰত তেওঁলোকৰ পৰা মানে বহুত মই হেৰি পাইছোঁ, উঠাই পেলাই মই বিক্ৰীৰ ক্ষেত্ৰত মই এইখিনি কৰিছোঁ। আৰু বিক্ৰীত মই দাম চাম এইবিলাকৰ ক্ষেত্ৰতো এনেকৈ বহুত সুবিধা মোৰ হৈছে। গাঁৱৰ মই নিজৰ ফাৰ্মৰ ঘৰৰ ভিতৰতে মই গোটেই খেতিখিনি বিক্ৰী কৰিছোঁ। প্ৰায় 2 কুইণ্টলমান আলু মই সেইমত বিক্ৰী কৰোঁ। আৰু এই আলুখিনি বিক্ৰী কৰাৰ সময়ত গোটেই আমাৰ প্ৰায় 20-25খন গাঁও যিমান মানে ইয়াত আমাৰ ৰাইজ আছে, উপভোক্তা আছে, মানে তেওঁলোকে মোৰ ইয়াৰ পৰা কিনি লৈ গৈছে। আৰু দামৰ ক্ষেত্ৰত সেইখিনি সময়ত যিহেতু আমাৰ কোভিড-19ৰ কাৰণে গোটেই খেতিয়ক সমাজৰ পৰা ৰাইজৰ বহুত বিপদ হৈছিল, সেইকাৰণে মই এটা জেনুইন ৰেটত সেইখিনি মানে বিক্ৰী কৰাৰ কাৰণে মই হেৰি কৰিছোঁ। আৰু মই কেজি প্ৰতি 15 টকা ৰেটতে গোটেইখিনি বিক্ৰী কৰিছোঁ। আৰু এইখিনি মোক বিভাগীয় কৰ্তৃপক্ষৰ লগতে আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰ তেওঁলোকে সময়ে সময়ে মোক বহুত সহযোগ আগবঢ়াই আছিলে। আৰু তেওঁলোকৰ দিয়া পৰামৰ্শ মতে মই চব কামখিনি কৰিছোঁ, গতিকে মোৰ কোনো অসুবিধা হোৱা নাছিল।